তাৰ এম চিকু মলোচনা কৰি আপোনাৰ যদি প্ৰত্যেকটি ভিডিঅ' দেখুচোন এম চিকু চিৰিজৰ আনালিচিছ কৰোঁ আপোনাক ধন্যবাদ সেই কোচ্চনক বাৰম্বাৰ প্ৰাক্ট কৰোঁ তা ফলৰে কণ হ'ব না আপোনালোকৰ এই পঢ়িবা কণ্টেণ্টগুডিক সবু ষ্ট্ৰং ৰ বুজিহে তজামে আপোনাক সেই সব হেল্পফুল হ'ব ত আজি আমি গোটেই নূ ইৰেষ্টং চেপ্টৰ ষ্টাৰ্ট কৰিব যাৰ না হ'ব চৰ্কুলেচন ইয়েবি সেই হ্যুমান লাইফ প্ৰ গোটেই প্ৰচেছ আমাৰ যেতিয়া চবু জৈৱিক প্ৰক্ৰিয়া ৰচি বুজিহে তো সেই জৈৱিক প্ৰক্ৰিয়াৰ গোটেই ইয়েবি গোটেই প্ৰক্ৰিয়া হ'ল চাৰকুলেচন ত'লে চাৰকুলেচন কয় আমি ক' বুজি চাৰকুলেচনৰ আমি যি পঢ়িবা সেই টপিক অন্ডর কোণ কম পড়া তা ভিডিওরে আলোচনা করা এই ক্লাস রে আজ আমি বিলকুল সঞ্চা বা সারকুলেসন কহলে কম এবং সারকুলেশন কিছু সব পার্ট ডিভাইড করি তার উপরে আলোচনা করা ঠিক আছে এই সারকুলেসন যে চ্যাপ্টর আমি আরম্ভ করা তা আমি দুইটা কিংবা তিনোটি ক্লাস রে কভর করা ঠিক আছে তাহলে চল যেতবে আমি লাইফ প্রোসেসেস বা জৈবিক প্রক্রিয়া আমার পড়িলে সংস্থা বা সিস্টম পড়ি লে হুমান ডাইজেষ্টিভ সিষ্টম কিংবা হ্যুমান রেসপিরেটো কিংবা হ্যুমান এক্সক্রিটরি সিষ্টম বুঝি তো এইসব যে সিষ্টম পড়ি বা এই সংস্থা বিষয় জাঁয়া পূর্বু আমি এমিটি কিছু অঙ্গ প্রত্যঙ্গ পড়িলে যা কি নির্দিষ্ট ভাবে কিছুগুড়ি সংস্থা কাম করছি বুঝি হলাম যেপর আমি যদি দেখা পরিপাক ক্রিয়া পরিপাকক ক্রিয়া মানে ডাইজেসন ডাইজেষ্টিভ সিষ্টম পৰিপাকক ক্ৰিয়া দ্বাৰা আমি কণ কৰি থওঁ খাদ্য আৰু জল গ্ৰহণ কৰি থওঁ নেক্সট শ্বাসক্ৰিয়া বা আমি জানি থাকিলে শ্বাসক্ৰিয়া কা অণ্ডৰে পঢ়িছিলে ব্ৰিদিং ৰেস্পিৰেচন অণ্ডৰে পঢ়িছিলে শ্বাসক্ৰিয়া সায্যৰে ক' কৰ ব্ৰিদিংৰে ক'ম হু আমাৰ অক্সিজেনটা সংগ্ৰহ কৰি থওঁ অক্সিজেন কলেক্ট কৰোঁ আৰু গংগাৰ কামুক ত্যাগ কৰি থওঁ বুজিহে

কমপ্লিট ভাবের সেই প্রত্যেক অঙ্গ প্রত্যঙ্গ গোটিয়ে কাম করতে যেমন কি আমি দেখা রেসপিরেটরি সিষ্টম বা আমার যে মানুষ শ্বাসক্রিয়া সংস্থা যে রয়েছে শ্বাসন সংস্থা তাহলে সেই সংস্থার কতগুড়ি অঙ্গ রয়েছে নাজাল ক্যাভিটি রয়েছে নাশারন্ধ্র গ্রসনী তারপরে ট্রাকিয়া শ্বাসনী এবং তাপরে লাস্টু লংস বা ফুসফুস এই সবগুলো অলগা আলগা কিন্তু কাম প্রত্যেকের কামগা যদি আমি দেখা কাম অলগা হয়ে

অৱশোষিত হৈ যাব মানে ক' আপোনাৰ যেতিয়া হজম হৈচাৰিব খাদ্যটি ব্লড্ৰে মিছিব যাব আৰু ব্লড্ৰে তো চাৰিআডে ট্ৰাঞ্চপোৰ্ট হ'ব নৱশোষণ বা আবজৰ্পচন বুজি অৱশোষণ বা আবজপচন হৈ থাকে ত' আবজৰ্পচনৰ কাম ক' বা আবজৰ্পচন ক'ৰ হৈ যদি কোৱশ্চিন আছো তেনেহ'লে আপোনাৰ আনচাৰ ক' হ'ব ক্ষুদ্ৰান্ত বা স্মল ইণ্টেষ্ট আইনৰে আবজৰ্পচন কামটি হৈ থাকে দেন বর্জ্যবস্তু এবং অন্যান্য দূষিত পদার্থ সবু রেচন প্রক্রিয়ার শরীরর বাহারক নির্গত হয়ে থাকে আমি জাঁলে কোণ না বর্জ্যবস্তু বা যে দূষিত পদার্থ রয়েছে আমার শরীরের যেতকি তো আমি জাগেছেন যেতবেচন প্রক্রিয়া পড়লে এক্সক্রেসন সিষ্টম এক্সক্রেয়েসন প্রক্রিয়ার কম হোচি না বহুত গুড়িয়ে দূষিত পদার্থ তয়ারি হোক তাহলে দূষিত পদার্থ তো যদি সবুঠ দূষিত পদার্থ কোণ না আমোনি আমি জাগান আমোনিটা কেউ থেকে কনভর্ট হচ্ছে আমার শরীরের ইউরিয়ার কনভর্ট হচ্ছে বুঝি হল তাহলে ইউরিয়াটা ব্লড সহ মিশিকি আমার কম হোচি এসক্রেটোরি পট কু যাও এক্সক্রেশন হচ্ছে বা রেচন হচ্ছে রেচন হয়ে সারা পরে ইউরিয়টা কাহ সহ যাচ্ছি ইউরি থ্রোরে বা মূত্র আকারের পরিশ্রে দেহর বা শরীরর বাহার বাহারি যাচ্ছি বুঝি হল রেচন প্রক্রিয়ার এইটা সব হয়ে থাকে বর্জ্যবস্তু যাও দূষিত পদার্থ সবু যাচ্ছি এবং এই যে সংগৃহীত অম্লজান শ্বাসক্রিয়া প্রক্রিয়ার যে অম্লজানক সংগ্রহ কলে অবশোষিত খাদ্য খাদ্য আবজবশন হয়ে সারা পরে অবশোষণ হয়ে সারা পরে ওয়াটর এবং অন্তঃস্রাবী গ্রন্থি অন্তঃস্রাবী গ্রন্থি মানে কোণ এন্ডোক্রাইন গ্লাড এন্ডোক্রাইন গ্লাডর আমার যে হরমো সব সিক্রেট হচ্ছে এবং ইউরিয় ইউরিয়া যা রয়েছে ইউরিয়া কেউঠু আসিলা ইউরিয়া আমার ইউরিনে আসি এবং ইউরিয়া ব্লড সহিত মিশিকি যে আমি রয়েছে আমিটা ইউরিয়াতে কনভর্ট হলে কোণ হোচি ব্লড সহ মিশি যাচ্ছি তো এই যে ইউরিয়াটা ব্লড সহ মিশলা কেউটিউরিয়াটা প্রডকশন হোচ্ছি বা ফর্মেসন হচ্ছে আমি জানি লিভরের তো লিভর্রু যেত আমি দেখলে লিভর্রে প্রডকশন হেলাপরে মূত্র আকারের পরিশ্রা বাহারি যাচ্ছি তাহলে বর্তমান মনার গোটে কোশ্চেন উঠুছি যে ইউরিয়াটা আমার লিভর্রু একটারি সিষ্টম বা যে আমার রয়েছে ইউরেথ্রা ইউরেথ্রা পাখু পঁচিলা কেমিটি তার কিছু তো মাধ্যম থাক তো কেউ মাধ্যমে সি আসি ইউরেথ্রা নিকটরে পঁচিলা বুঝি হল তাহলে এই যে মাধ্যম কথা আমি কহিল এই মাধ্যম কু আমি কম পরিবহন সংস্থা বা যে মাধ্যমে হুয়ে তা আমি কোটি পরবহন সংস্থা এবং আমি আজ যে টপিক স্টার্ট করা যা কি হোক রক্ত বা সারকুলেশন বা ব্লড সারকুলেশন মানে হচ্ছে রক্ত সঞ্চা বুঝি হল এটি কি বুঝিপার আই থিঙ্ক এটি ক্লিয়র হয়েস্ত বুঝি হেলা তাহলে বর্তমানে আমি যদি দেখিবা যে এই যে এন্ডোক্রাইন গ্রাণ সব সিক্রেট করু ইউরিয়া বাহুচি আবজরবশন হলে খাদ্য ব্লড রে গোটে পার্ট রু আ যাচ্ছি এবং মেনলি আমি যদি দেখা সবু মূলের অক্সিজেন আমার ব্লড নিকটে বা সবু কোষ নিকটরে যাই পচুছি গোটি প্রাণর আউ গোটে প্রাণ কু বা শরীর গোটে পট রু পাই এই যে মাধ্যমটি আমি দেখিলে সেই মাধ্যমটা হচ্ছে কোন পরিবহন কার্যরে সেইটা আসুছি তাহলে সেই পরবহন কার্যের যে মাধ্যম আমি দেখলে রক্ত হোচি গোটে প্রমুখ মাধ্যম বুঝি তো আই হোপ সর্কুলেশন কোণ এবং কোমপা এই রক্ত আজি পড়া সরকুলেশন ব্লড সরকুলেশন রক্ত সঞ্চাশের কোণ কক্রিয়া রয়েছে সেসব ক্লিয়র থাক এবং আউ কিছু যদি এমিটি কিছু যেটা টপিক আমার সিলাবসি সেই সিলাবস কভর করি আজ আপনার সর্কুলেশন টপিকটা স্টার্ট করি ঠিক আছে তো রক্ত উপরে আজ আমি পড়া নেক্সট দেখা কণ ন এই কথা কৈলিম জিছ ইংলিশ লেখা যায় ক' না ৱি ন' দাট অল লিভিং চেলছ ৰিক্বায় এ কনষ্টাণ্ট চপ্লাই অফ নিউট্ৰিয় আমি জানিছো নিউট্ৰিয় মানে ক' পোষকত্ব পোষণৰে আমি পঢ়িলে পোষকত্ব পোষকত্ব কণ না পোষকত্ব যোন কণ তত্ত্বগুড় বা পদার্থগুড় আমার খাদ্যে আমি গ্রহণ করে থাকে এবং আমার কম হুয়ে শরীরের বৃদ্ধি এবং বিকাশ নিমন্ত্রে সেগুলো দরকারি তাহলে আমি কোহে নিউট্রিয়েন্টস বা পোষকতত্ব এবং পোষকত্ব গ্রহণ করা অক্সিজেন নাবার এবং অদর এসেন্বস্টানসেস যা অন্য সবু দরকারি সবস্টানসেস রয়েছে সেসবু আমার শরীরে কন্টিনিউসলি দরকার কনস্টাট সপ্লা দরকার সপ্লা দরকার এবং

ৰেচন সংস্থা মাধ্যমেৰে ৰেচন প্ৰক্ৰিয়াৰে ইউৰিয়া যাওঁ ত' হেল্দি ফংচনিং বা আমাৰ যি টিছুগুড়িকৰ স্মুথ ৰেগুলেচন বা সুপৰিচা নিমন্তে কণ দৰকাৰ এই চবু দূষিত পদাৰ্থগুড়িক বাহু বাহি যাব দৰকাৰ ইট ইজ এচেনচিয়ল টু হাভ এফিচিয়েণ্ট মেকানিজম ফৰ দ মুভমেণ্ট অফ দিজানচেছ এই চবু জিনি যি হ'ল যি পোষকত্ব গুড়িক আমি খাওঁ গোটেই জাগাৰো অল জাগা কোনো যোৱা যি দূষিত পদাৰ্থ रक्तर मिसिक रेचन प्रक्रिया रे बाहर को होंदु किबा अन्य जे कन्यजेक प्रक्रिया गोटे जगा रो अन्य जगा को शरीर जिबा पई जुवाई कनस्टान्ट करबा पई गोटे मेकानिजम दरकार गोटे सेल रो आ गोटे सेल को परिवहन बा ट्रान्सपोर्टेसन गरेकोहन कथाटा जाँले ए जिंसटा जिसटा बडी किप हौ संचालन को आमे नै आज टॉपिक स्टार्ट करबा सर्कुलेशन कहिले कोन बुझिया ए जो चित्रटी वर्तमान देखु जो

ठीक अहि त यो जो रक्त सञ्चालन हे बाहन संस्थान जो सबै पदारर्थ गुडिक गोटे प्रान्तु आउ गोटे को शरीर जीव जो एसबु कहाँ माध्यम ब्लड माध्यम ए ब्लड सञ्चालन पा ब्लड र सर्कुलेसनै रक्त सञ्चालन निमन्ते सिरा ए, ए, ए धमन को नीगुडीको कम कुरा ब्लड कह भेसेलस कुरा कि ब्लड भेसेलस ओके आज क्लास रक्त सञ्चा देखा তাহলে এই যে রক্ত সঞ্চন প্রক্রিয়াটি দেখা শিরা এবং ধমনী দ্বারা হে গোটি প্রান্তর অন্য প্রাণকে যাই সবুষ পৌঁছুছে তাহলে আমি রক্ত সঞ্চায়ে কঠিন আজের ক্লাস রে আমি দেখা রক্ত সঞ্চা বা রক্ত সঞ্চাশ কিভাবে হয়ে থাকে এবং রক্তর রক্ত ব্লড উপরে কিছু আজকে আমি পড়া ব্লড বুঝি ব্লড কণ এবং ব্লড্র স্ট্রকচর কোণ ব্লড কিভাবে ভাবে টিয়ারি এইসব উপরে আজ আমি ক্লাস পড়া তাহলে দেখিবা না মানিষ শরীরে রক্ত পায় কিছি নলি রয়েছে বর্তমান আমা পিকচর দেখিলে কোন না কিছু গুড়িয়ে নী ব্লু কলর কিছু পাইপ বা নী মানে পাইপ না ব্লু কলর কিছি পাইপ কিংবা রেড কলর কিছি পাইপ বুঝি হল এই কোন কুয়া যায় রক্ত বাহিনী কুয়া যায় বুঝি হল রক্ত বাহিনী বা ব্লড ভেসেলস কুয়া যায় তাহলে এই যে ভেন রা ভেন ভেন বা শিরা যা আমি গুডি শিরাগুড়ি হবে ব্লু কলার এটি যে দেখিলে দেখে আটেরি যে রয়েছে আটেরি বা ধমনী ধমনী কেড কলার বুঝি হলো তো এই যে পিকচর দেখে কোণ ব্লু কলার আপ রেড কলর কিছু গোটে জাল বা বহুত গুড়ি পাইপ দেখাচ্ছে এতে আটেরি আমনী আছে নুয়ে ঠিক আছে কলার যেটা দেখা যাচ্ছে সেটা কেন রহলে না ভেন রে এবং রেড কলর যেটা আটের ওকে তাহলে এই যে ব্লু আড্র যেপ গুড়ি দেখলে এইটো শৰীৰ ভিতৰত সবুডে মানে ক'ত ছাইহি ৰৈছে ত'লে এইযোৰ বিচেই ৰ যি পৰিবহন সংস্থাপাই বা চৰকুলেচন চিষ্টম পাই পাইপ গুড়িক নলীগুড়িক বা ব্লড ভেচেল গুড়িক কেতে লবা হৈ থাকিব নহাৰ ছু লক্ষে ষাঠিয়ে হাজাৰ কিলোমিটৰ পৰ্যন্ত লম্বা হৈ পাৰিব যদি আমি সবুগুড়িক মানে ক' এই চবু ব্লড ভেচেল গুড়িক লবাতি চিন্তা কৰ ত'লে কেতিয়ে লম্বাৰ আম ব্লড ভেচেল গুড়িক শৰীৰ ভিতৰত ৰ

মুভ কৰিব বুজিহেল ব্লড কেৱল গোটেই ডিৰেকশন বা গোটেই দিগৰে হি যাব তেমুকী ইয়াক কোৱা হ'লে একমু ৰাস্তা বুজিহেল এতিকি ক্লিয়ৰ নেক্সট মই কয়লি ৰক্তী মুখ্য তিনি প্ৰকাৰ ৰক্তী কয় আমি ক' বুজা ব্লড ভেচেলছ বুজিহে ব্লড ভেচেলছ ত ৰক্তী কয়ে আমি ব্লড ভেচেল বুজোৱা ব্লড ভেচেল কেতিয়ে প্ৰকাৰৰ তিনি প্ৰকাৰৰ কণ কণ ধমনী শিৰাক্ত কৈশিক আর্টে ভেন ব্লড ক্যাপুলারি এ বিষয়ে গোটে গোটে করি আমি নেক্সট পড়া বর্তমান আমার মুখ্য কাম রক্ত কক্ত কি কিভাবে হোক এবং ଆଉ ରକ୍ତ ସଞ୍ଚାଳନର ଯେଉଁ ପ୍ରମୁଖ ଅଙ୍ଗ ରହିଛି ହୃତ୍ପିଣ୍ଡ ତା ବିଷୟରେ ଆମେ ଆଉ ଗୋଟିଏ କ୍ଲାସ୍ରେ ଦେଖିବା କିନ୍ତୁ ଆଜି ଆମେ ବ୍ଲଡ଼୍ ବିଷୟରେ ପଢ଼ିବା ଏବଂ ବ୍ଲଡ଼ର ଷ୍ଟ୍ରକ୍ଚର କ'ଣ ଫଙ୍କସନ୍ କ'ଣ ଏ ବିଷୟରେ ଡିସକସନ୍ କରିବା ତା'ହେଲେ ଏଇ ଯେଉଁ ମୁଁ ହୃତ୍ପିଣ୍ଡ କହିଲି ପ୍ରମୁଖ ଅଙ୍ଗ ହୃତ୍ପିଣ୍ଡ କିଭଳି ଭାବେ କାମ କରୁଛି ଏଇଠି ଗୋଟେ ଜଷ୍ଟ ମୁଁ ଗୋଟେ ତାର ଗୋଟେ ପଏଣ୍ଟ ଆଡ଼୍ କରିଛି ହୃତ୍ପିଣ୍ଡର ସଙ୍କୋଚନ ଏବଂ ଶିଥିଳନ ଶିଥିଳନ ସଂକୋଚନ ଏଇଟା ଯେତେବେଳେ ୱାର୍ଡ଼ ଆସୁଛି ମନେ ପକା ଆମେ ଏଇଟର୍ମ ଫାଷ୍ଟ କେଉଁଠି ପଢ଼ିଥିଲେ ରେସ୍ପିରେସନ୍ରେ ବୁଝି ହେଲା ସଂକୋଚନ ମାନେ ଆମେ ପଢ଼ିବା କଣ୍ଟ୍ରାକ୍ସନ୍ ଇଂଲିଶ୍ରେ ତାକୁ କୁହନ୍ତି କଣ୍ଟ୍ରାକ୍ସନ୍ ଏବଂ ଶିଥିଳନ ମାନେ ରିଲାକ୍ସେସନ୍ ବୁଝି ହେଲା ହାର୍ଟର ସଂକୋଚନ ଏବଂ ଶିଥିଳନ ଫଳରେ ଗୋଟେ ପ୍ରେସର କ୍ରିଏଟ୍ ହୁଏ ବା ଗୋଟେ ଚାପ ସୃଷ୍ଟି ହୁଏ ତ ସେ ଚାପ ସୃଷ୍ଟି ହେବା ଫଳରେ ହାର୍ଟ ଭିତରେ ଯେଉଁ ରକ୍ତ ରହିଛି ବ୍ଲଡ଼ ଆମର ଧମନୀ ଶିରା ଏବଂ ବ୍ଲଡ଼୍ କ୍ୟାପିଲିସ୍ ଦେଇକି ଶରୀରର ସବୁ ଅଙ୍ଗକୁ ଯାଇଥାଏ ଏବଂ ସବୁ ଅଙ୍ଗକୁ ଗଲାପରେ ପ୍ରତ୍ୟେକ କୋଷ ନିକଟରେ ପହଞ୍ଚିବ ବୁଝି ହେଲା ଅଙ୍ଗରୁ ଟିସୁ ଟିସୁରୁ କୋଷ ବୁଝି ହେଲା ତ କୋଷ ନିକଟରେ ପହଞ୍ଚିବ ତାହେଲେ କାହା ଯୋଗୁଁ ଏଇଟା ହେଇଛି ଶରୀରର হৃৎপপিণ্ড রই প্রমুখ অঙ্গ হৃৎপিণ্ড রয়েছে হৃৎপিণ্ডর সংকোচন ও শিথিলন ফলের বা কন্ট্রাশন ও রাকসেসন ফলের যে প্রেসরটা ক্রিয়েট হচ্ছে সেই প্রেসর দ্বারা আমার আটে ভেন এবং ব্লড ক্যাপুলারি দ্বারা ব্লডটা সরকুলেট হোচ্ছ তাহলে এই রক্তবাহিনীগ এক মহা রাস্তা পড়ি সিরার এক বিশেষ ধরণের কপাটিকা বা ভাল্ল রই থাকে এইটা গোটে ইম্পর্টা পয়েন্ট আপনার নজরের রক্ষবে ভাল্ভ ভাল্ভ কে কোণ সপোজ মো চিত্র করি সিরা শিারে এটা সপোজ গটে সিরা বা আমি কহিল শিরা কোম কুঁত ভেন ভেন রে কোটে বিশেষ ধরণের কপাটিকা রয়েছে বা তা যদি আমি চিত্র দেখেবি এমনি যদি গোটে কপাটিকা ভাল বুঝি হেলা তো এইটি কম হব এই বলে ব্লডটা যাও এই পটু ডিরেকশন রু ব্লড যাও ইমাজিনু এই ব্লড যাওছ ব্লড গলাপরে এই ডিরেকশন পড়ে ইয় ফোর্স করি প্রেস করে কিন্তু এপটুকু বলে। বেকৱাৰ্ড ডিৰেকশ্যন যদি আমি কয় এপটু যদি ব্লড আচিব আমি চেষ্টা কৰিব সি আপাৰিব নাই পাছ দিগুজিট ডিৰেকশনটো ব্লড আ এই যি ভালভ ৰ ভাল বা কপাটিকা তাক কৈ কপাটিকা যোগ ৰক্তিৰাধ্য ফেৰি পাৰে নাই বুজিহে আই থিংক এতিয়া ক্লিয়াৰ হৈ থাকিব ত'লে এই যে ৰক্তিবহন হ'ব বা সঞ্চালন হ'ল ব্লড চাৰকুলেচন উপ ব্ৰিটিশ্ৰ জনে ডক্তৰ সি মানুষ শরীরের হ্যুমান বডি ভিতরে কমিটি ব্লড সারকুলেসন হোচি রক্ত সঞ্চাশন প্রক্রিয়া আবিষ্কার করে তাঁর না হচ্ছে উইলিয়াম হারবে বুঝি হেলা উইলিম হারবে রক্ত সঞ্চাশন প্রক্রিয়া বুঝি তালে তাহলে যে রক্ত প্রভাব প্রক্রিয়া বা রক্ত সঞ্চা দুইটি পদ্ধতি রয়েছে কণ কর না আবদ্ধ সঞ্চান এবং মুক্ত সঞ্চা আবদ্ধ কইলে কলে কুঝা

যদি মো এটা গোটে হার্ট হার্ট নোহে এটা গোটে হার্ট্রো ডাইগ্রাম করছি রিপ্রেজেন্টেটিভ ডাইগ্রাম বা আমি তাকে কেপার চারিটা চ্যাম্বর রয়েছে এটা হচি রাইট আট্রিওম এটা লেফট আট্রিওম আমি পড়া হার্ট্র যেত পড়া সেত্রচর ফংশন তার দেখা লেফ্ট ভেন্ট্রি রাইট ভেন্ট্রিক এবং ল্যাফ্ট ভেন্ট্রিক বুঝি হল তাহলে যেতব কিনি গোটে ডিরেকশন রু বাহারি বুঝি হল গোটে ডিরেকশন রু আপনার গোটে জায়গার

সর্কিটার ফর্মেসন হোটে ক্লোজড সর্কিট দেখ হার্ট্রু বাহারি হার্ট্র হি আসা তাহলে এখন কোগায় ক্লোজড সারকুলেশন বা আবদ্ধ সঞ্চান এবং এই যে থাক সর্কুলেশন হোচি সরকুলেট হওয়া ফলে বা সঞ্চাশ প্রক্রিয়ায় हार्ट को हाट थरे था, हार्ट रु, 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 रु दु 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 हार्ट को पसिला त मैले हार्ट को कुसिक पुई थरे जान्छ फुसफुस तो हार्ट रो रक्त सेटा कि बेले पूरा पूरी बुझिबा किंतु एटा आपण मन थरो हार्ट को दुई थरो रक्त जाउ या कहाँ द्वेत डबल सर्कुलेशन बुझिहेला हार्ट को

আই হোপ এতিকি ক্লিয়ৰ থানে দেখিবা ব্লড বা ৰক্ত ৰক্ত কহিলে আমি কণ বুজিবা ৰক্তৰ ষ্ট্ৰক দেখিবা এখন ৰক্ত কিভৰি ভাৱে কাম কৰোঁ ৰক্তৰ ফংচন আমি দেখা আজিৰ ক্লাছ যদি পচিবল হ'ব ত'লে আমি দেখিবা নচেত নেক্সট ক্লাছ আমি ৰক্তৰ ফংচন আৰু কণ কণ সব টাইপছ ৰ বিষয়ে আলোচনা কৰিব আমি দেখা ৰক্ত ক'লে ক' বুজিবা ব্লড ইজ এ ফ্লুইড মোবাইল কনেকটিভ টিছু বুজি ফ্লুইড বা লিকুইড টাইপৰ আমি জানিছো ব্লডা আমাৰ য'ত খণ্ড হৈ যায় ক' বা ৰক্তপৰ পি টাইপৰ বা ফ্লুইড বুজিহে মোবাইল মোবাইল মানে ক' যিয়ে মুভেবুল মুভ কৰি পাৰিব মুভ কৰি পাৰে তাক আমি কমে মোবাইল বুজিহেল কনেক্টিভ সংযোজক টিছু কনেক্টিভ টিছু বুজিহেল কম্পজ অফ কা কাহি তিয়াৰী এ ফ্লুইড আমি জানিলে ফ্লুইড নেকি ৰক্তটা ফুইড্ৰ হি ৰ आम जान रक्त तरल फ्लुइड रहेछ प्लाजमा कुरा प्लाज्मा द प्लाजमा एउटा तिरी द सेल्लस कि गुड सेल्स रहि कति द कर्पस्कल्स कर्पस्कल्स बुझिहेला कर्पस्कल्स आउ प्लाज्मा नै रक्त आम इयरी ब्लड इज द सफ्टेस्ट स्यु इन द बॉडी एंड इट इज द बेसिस अफ लिने बर्तमा द वॉल्यूम्स ऑफ ब्लड केते शरीर परिमाण्डा

আমি জাগে পিএচচ স্কেল মধ্যে পড়ি চিএচ স্কেল কোণ না পিএচকেল এসিডিটি কিংবা তার আলকালাইন যা নেচরটা আমি জাগি থাকে যদি পিএচকে সাত কম হল তাহলে এসড সাত রু বেস আলকালাইন পিএচ অফ ব্লড ইন আটেরি ইজ মোর দ্যান ইন ভেন্স আটেরি অধিকা রওছে আটেরি অধিকা রয়েছে পিএচচ আউ ভেন রে কম বুঝি হল এত বুঝি হল আটেরি অধিকা পিএচ এবং ভেন কম রাজ্য তো বর্তমানে দেখবা কো না এই যে পিএচচ স্কেলটা দেখলে আমি জাঁলে কম ব্লড্র পিএচচ রয়েছে সেভে পয়েন্ট ফোর সেভেন পয়েন্ট ফোর তাহলে আমি জা পিএচ স্কেল যেত আমি জিরো আড়া সাত নিউট্রাল সাত রু জি গলে আমি জানিলে। যেতিয়া যে কোনো সবষ্টাঞ্চটা এছিক বা এচিড নেচৰ তাৰ ভিতৰত ৰহিব যদি সাতটো আমি চৌদ আমি যোৱা অধিকা অধিকা বঢ়িবা তাৰ পি এছ যদি বঢ়িব ত'লে সেই হ'ব বেচিক বা ই কোৱা যায় আলকালাইন ত'লে যদি চেভেন পইণ্ট ফ'ৰ ৰোচি ছেভেন পইণ্ট ফ'ৰ চেভেনটো অধিকা ত'লে তাক কোৱা যাব ক'ত স্লাইটলি আলকালাইন বা স্লাইটলি বেছিক বুজিহে

তো বর্তমানে আমি যে রক্ত পড়িলে ব্লড ব্লড গোটে সফটেস টিসু ফ্লুইড কণ্ডকটিভ টিস্যু এবং সেই কণ্ডকটিভ টিস্যু কেয়ারি প্লাজ্মা এবং যে ফ্লুইড পার্টটা রা ব্লড্র কেবল ফ্লুইড পার্টটা আমি কে প্লাজা আউট কিছুগুটিয়ে সেল রয়েছে বা সেই কোশগুড়ি আমি কোণ কর্পস্কলস বুঝি হল প্লাজ্মা উপরে আজকে আমি পড়া প্লাজমা কোণ না দিস ইজ স্লাইটলি ব্লডটা স্লাইটলি আলকালাইন সেভেন পয়েন্ট बुझिलाभेन पोइन्ट फोर रहेथ तर प्लाजमाटा स्लैटली अल्काल रह अल्काल या सात रू रु अधिक रुच्छ पिएच भ्याल्यु ए न लिभिङ बर्तन देख्छ प्लाज्मा बा फ्लुइडा फ्लुइड टा निभिङ जीवन्त नुहेँ सब्सटान्स हिच कन्सिट्युट्स एबाउट फिफ्टी फाइभ पर्सेन्ट पार्ट ऑफ द ब्लड ब्लड र पचास भागु अधिक म अधाहरू अधिका 55 भाग टोटल ब्लड रो प्लाज्मा

দ ফ্লুড পাৰ্ট অফ দ ব্লড সেইটা ক'ত তিয়াৰ নাইণ্টি টু নাইণ্টি টু পৰচেণ্ট অফ ৱাটৰ বুজিহাল আন ৰ এই যে ৱাটৰ কনষ্টিটিউট ৰ আমি দেখিব কম্পজিচন অফ প্ল্মা প্লজমাৰে কণ কণ ৰ নাই নাই টু পৰচেণ্ট তাৰমানে দেখ প্ৰচুৰ পৰিমাণৰে পানী

হেপাৰিন্ আম বডিৰে বা আমাৰ ব্লড্ৰে হেপাৰি নামক গোটেই প্ৰ'টাৰ আণ্টিকোগোলাণ্ট তাক কোৱা যায় কোৱাগুলেচন আণ্টিকোৱাগুলেচন টৰ্ম টিকে বুজাত কোৱাগুলেচন মানে জমাট বান্ধা প্ৰক্ৰিয়া আণ্টি কোৱাগুলেচন মানে জমাট নবান্ধিব প্ৰক্ৰিয়া আৰু আণ্টিকোৱাগুণ্ট যোন প্ৰ'টি ৰক্ত জমা বান্ধিব প্ৰক্ৰিয়া কু বা ৰক্ত জমাট বান্ধিবা ন দিয়ে মানে ক' আমি দেখিলে ৰক্তটা একাঠি হৈ যাব না মানে ক' আমাৰ শৰীৰৰে এত গুড়িয়ে ৰক্ত অঁ তো গোটেই জাগাৰে ৰক্ত গুড়িক একাঠি হৈ যাব সম্ভাৱনা ৰচি ত' তাক জমাট নবান্ধিবা ব্লড্ৰে গোটেই হেপাৰিন্ নামক প্ৰ'ট আণ্টিকো আগোলাণ্ট তাক কোৱা যায় সেই কণ কৰিব আমাৰ ৰক্তু জমাট বান্ধিব দাবনি বুজিহে আণ্টিকোগোলাণ্ট হেঁচা হেপাৰিন সেইভাৱে আউগে ৰোটিন হিৰুডি

लोहित रक्त कणिका रेड ब्लड सेल कहीं ना कहीं ना युगिकर कलर ऋड आउ ह्वेट कहीं यार कलर कौन ह्वैट ना यार कलर ह्वैट नुहे यार कलर कि ना ये कलरलेस से कहला ह्वैट ब्लड सेल्स ओके थ्रम्बो सैड कहते प्लेटलेट्स अणुचक्रिका ओडर ताक अणुचक्रिका बुझीला दे कन्स्टिट्यूट अबाउट फोर्टिफोर फर्टी फाइव परसेंट अफ द ब्लड आम जानते कौन ना टोटाल जिते प्लाजमाटा रोचे पंचावन परसेंट পঞ্চাৱন পৰচেণ্ট প্লমা আন ৰ ফৰ্টি ফাইভ পৰচেণ্ট ব্লড কৰক বুজি ল'লা তই থাকিল ট'টাল মিছেই হ'ব ব্লড হণ্ড্ৰেড পাৰ্চেণ্ট অ'কে ত' আমি জানিলে এৰিথ্ৰোচাইট লিকোচাইট চম্বোচাইট বা আমি কৈপাৰ আ বি চি ডব্লু বিচি প্লেটলেট বৰ্তমান আমি গোটেই গোটেই কৰি পঢ়িবা আৰ বি চি ডব্লু বি চি এ প্লেটলেটছ কণ কণ তা বিষয়ে আলোচনা কৰিব এই চি এক নম্বৰৰে আ বি চি পঢ়িবা দুই নম্বৰৰে ডব্লু বি চি পঢ়িবা আৰু তিনি নম্বৰৰ লাষ্টৰে প্লেটলেটছ কু পঢ়িব আৰ বি চি কু কোৱা যায় ৰিথ্ৰোচাইট তাৰ ৰক্ত মানে তাৰ কলৰটাই দেখ ৰেড কলৰ দোঁ হোৱাইট ব্লড চেলছ ইয়াৰ কিছু কলৰ নাই এইচবোৰ ষ্টেন হ'লপৰা বুজিলা গোটেই কেমিকাল বা ডাইৰে ষ্টেনিং সারা পরে তাকে এইসব কলার সব জনা পড়ছে কিন্তু ইয়ে হোয়াইট ব্লড সেলস এর কিছু কলার না ইয়ে কলারলেস বুঝি হেলা এবং লাস্টে পড়া থ্রম্বোসাইডস বা অণুচক্রিকা প্লেটলেটস তা কুমার ঠিক আছে তো বর্তমান আজকে আমি আজ ক্লাসে কন দেখা না আরবিসি। সি রেড ব্লড সেলস বা তা আমি কুঁড় রোহিত রক্ত কণিকা ইংলিশ্র তা এরিথ্রোসাইড বি কুয়া যায় তাহলে কো এই আর্ রহলা আর্টা বা এরিথ্রোসাইডসটা আম চেলৰ হ্যুমান বডিৰে যি ৰক্ত প্ৰচুৰ মাত্ৰ দেখা যায় আৰ সবুঠাৰ অধিকা মাত্ৰাৰে দেখা যায় যেতিয়া চবু তিনিটা পাৰ্ট আমি দেখিলে আৰ বি চি ডব্লু বিচি প্লেটলেট সবুঠু অধিকা দেখা যাব আৰ্ বি চি বুজিহে কেতে দেখা যাব ন আডল্ট মানে কেতিয়া ৰবিবাইভ মিলি ওমেনৰে ফাইভ পইণ্ট ফাইভ মিলি অফ আি বুজিহেল এতিকি জানিলে দেপ অফ আৰ্ বিচি কট কি চেপ অফ আ মানে ডিফরে হব অলগা অলগা হব ইন ডিফরে অর্গানিজমস ওকে ইন আডল্ট মামালস এরিথ্রোসাইডস আর কেভ বাইকন কেভ সারকুলার ইন এর স্ট্রকচর দেখা যদি স্ট্রকচর কোণ না মুখুছি দেখেভ ফার্স্ট লিখবা বাইকনকেভ সে তার কোণ না এমি বুঝলাম ডম্বলস দেখে না ডম্বলস নহে কিন্তু

सर्कुला रमि बुझे थ्री डी जो दे दे देखिए सर्कुल् देखे सर्कुल आँ थ बैकन सर्कुलर, आउ कौन थिला? तार आनन्ेटेड एन न्यूक्लिएटेड मीन्स यार न्यूक्लियस ना नो न्युक्यस नार जो सेल ऑर्गेनेल सब रही आम जानते कौन जो सेल पढ़ा सेल जो जान ला गोटे कोशर न्युक्सटा सब मुख्य নিউক্লিঅছ যদি নাই ত'লে তাৰ অল যু কোষ অংগিকা গুড়িক ৰলুলাৰ অৰ্গানেলছ সব ৰ সেইবোৰ কণ হ'ব আইদৰ বহুত কম এমাউণ্টৰ ৰবে বা তাৰ হাইলি ডেভলপ হৈ পাৰি নথিব ত'লে সেইপাই আমাৰ কোন হু না নো ওক বা নিউক্লিঅছ নথিব আমাৰ এই আৰ্বি চিৰে চেলুলাৰ অৰ্গানেলছ যেতিকি থাকে সেইবোৰ হাইলি ডেভলপ নুহে বাই কনকেভচেপছ অফ আি প্ৰভাইড ম'ৰ চৰফেছ এৰিয়া দপিঅৰ বাইক অন মানে আমি যদি বৰ্তমান পিকচৰ দেখিলে ক'না যদি গোটেই ষ্ট্ৰকচৰ এমি ৰোঁ ইয়াৰ চৰফেছ এৰিয়া চৰফেছ এৰিয়া কয় আমি ক' বুজিবা নাই উপৰৰ এৰিয়া তাৰ যেতিয়া আমি উপৰ এৰিয়া ক'লে চৰফেছ এৰিয়াফেছ এৰিয়া অধিকা নিহিতি ভাৱে যদি এই চৰ্কল ৰ স্পিঅৰ ৰহিব এই যেতিকি ৰব তাৰ ঠু তাৰ উপৰ পৃষ্ঠভাগ নিহাতি ভাৱে অধিকা ৰব এতিয়া

ম'ৰ চৰফেছ এৰিয় ৰো কণ ৰ অক্সিজেন বাইণ্ডিং কাপাচিটি ম'ৰ অধিকা ৰহিব অক্সিজেন বাইণ্ডিং কাপাচটি মানে ক' এই ষ্ট্ৰকচৰৰে যেতিয়া অধিকা চৰ্ফেছ এৰিয়া মিলিব অধিকা চৰ্ফেছ এৰিয়া মানে যদি অক্সিজেন বাইডিং হ'ল অক্সিজেন কাষ সৈতে মিছু আমাৰ এ আৰ বি চি সৈতে বা হেমোগ্ল'বি যাইকি কম ফৰ্ম কৰোঁ অক্সিহেমগ্ল'বি ত'লে অক্সিজেন যি বাইড হ'ল বাইণ্ডিং হ'ল ফলত তাৰ বাইক অনকেভ অধিকা সরফেস এরিয়া থার অধিকা অক্সজেন লাগবে স্পিয়ের কম লাগবে বুঝি হাল তাহলে এই যে বাইক অনকেভ স্ট্রকচরটা বেনিফিট দে কোম্পান বেনিফিট না অধিকা এমউটর অক্সিজেন আমার আসি লাগুম বুঝি হল এটি কি ক্লিয়র হল সরফেস এরিয়া কোণ এবং কেইকি বাইক অনকেভ অধিকা অক্সিজেন লাগুছে জাঁলে তো বর্তমানে এইটা গোটে পিকচর দিয়েছি আর্ রেড ব্লড কর্পেস্কুলস এই যে পিকচর গুড়ে দেখ চেপ্টা ভিতরে চেপটা এই ভিতর পোর্শনটা চেপ্টা দেখা যাচ্ছে না

ৰেস্পিৰেচন ৰে অ্সিহেমোগ্লোবি গোটেই টৰ্ন পঢ়িছিলে অক্সিজেন প্লছ হেমোগ্লোবিহেমোগ্লোবি মন পঢ়িলা অক্সিজেন প্লেম্ল'বিহেমোগ্ল'বিহেমোগ্লোবি আমাৰ প্ৰত্যেক কোষ নিকটকু যাওঁ সেই অক্সিজেন পুনি হেমোগ্ল'বিটো অলগা হৈ অক্সিজেন পঢ়া থাকে ক'ত কি প্ৰত্যেক কোষ পাখু বুজিহেল ত'লে এই যি পিগমেণ্ট হেমোগ্ল'বি থকা যোগো ক'ত এৰিথ্ৰোচাইট্ৰ এৰিথ্ৰোচাইট ৰেড ইন কলৰ বুজিহে এই হেমোগ্ল'বি পিগমেণ্ট যোগ আমাৰ ৰক্ত দেখা যায় ৰেড অ'কে কৌ পিগমেণ্ট থকা যোগ আমাৰ ৰক্তৰ ৰং ৰেড দেখা যায় বা নালি কলৰ দেখা যায় বুজিহেলা তা হ'ল হেমোগ্ল'বি এ হেলদি ইণ্ডিভিজুল গোটেই সুস্থ মনোৰ যদি আমি ৰক্ত দেখিবা বাৰ ৰ ষোল্ল গ্ৰাম পৰ্যন্ত হেমোগ্ল'বি আমি দেখিবা প্ৰতী শে মিলি লিটৰ ব্লড্ৰে বুজিহে শহে এম এল ব্লড যদি আমি নবা সেই বাৰু ষোল্ল গ্ৰামৰ হেমোগ্ল'বি ৰ নম যদি ইয়াৰ কমিলা ত'লে আমি কণ হু ৰোগ হ'ব ডিজিজ হ'ব ত' হেমোগ্ল'বি মাত্ৰা যদি কমুচি ত'লে অক্সিজেন কাৰিং কাপাচিটি কমি যাব অক্সিজেন অক্সি হেমোগ্লোবি ফৰ্মেচন হৈ পাৰিব নেকি ত'লে নিশ্চিতভাৱে অক্সেন চৰ্টেজ হ'ব আৰু আগে ডিজিজ আমাৰ শৰীৰৰে হ'ব ঠিক অঁ ত' এই আৰ আমি পঢ়িলে লাইফ স্পান অফ আি ইজ এবাউট ৱান টুৱেণ্টি ডেজ শহে কোডিয়ে দিন বঞ্চিব আ এই যে কোষটি লোহিত ৰক্ত কণিকা আমি দেখিলে আৰ বি চি শে কোডীয়ে দিন ডেড হৈ যাব ডেড হৈচাৰিলে ক' হ'ব নে ক'ৰ ডেড হ'ব কেমি ডেড হ'ব তাৰ গোটেই প্ৰ

କ'ଣ ଆପଣଙ୍କର ଆର୍ ବି ସି ଫର୍ମେସନ୍ର ପ୍ରୋସେସ୍ ଏବଂ

डेस्ट्रक्ट हो नष्ट तो नष्ट से, से कौट स्प्लीन बा प्ली जी तेज़े स्प्लीन को सेव हिड अफ आरबिसी ग्रेव हिड मानने ग्रेव हिड मैंने कौन आम जानते हैं समाधि बुझेगा आरबीसी मानक समाधि तेलि गुड़िकोच मरीगलापर एक ग्रेव हिड स्प्लीन रे जाने स्टोर हो बुझेगा डेस्ट्रक्शन अफ आरबिसी कौटी बता ग्रेव हिर्ड अफ आरबीसी क्या कहा आगे स्प्लीन बुझी है बर्तमान एरीथ्रोसाइट्स

ৰজ হ'ব বঢ়ি চালিব কোৱা যায় পলিচাইথেমি পলি পলি মিন্স মেনি অ'কে বহুত গুড়িয়ে পলিচাইথেমি এৰিথ্ৰোপেচিছ আমি জানিলে ফৰ্মেচন অফ এৰিথ্ৰোচাইট বা আৰ কোৱা গ'ল এৰিথ্ৰোপেচ এৰিথ্ৰোচাইটোপেনিয়া এৰিথ্ৰোচাইটোপেনিয়া এই ক'ৰ না ডিক্ৰিজ ইন নম্বৰ অফ আি তেতিয়া আৰৰ নম্বৰ বা ফাইভ পইণ্ট ফাইভ মিলিয়ন অফ আি ৰোধ আমাৰ ব্লড্ৰে তই নম্বৰ যদি ডিক্ৰিজ হ'ল ডিক্ৰিজ হোৱা ফলত মই ক' কৰি আৰ্ বি চি যদি ডিক্ৰিজ হ'ব অক্সিজেন চৰ্টেজ অক্সিজেন লাগি পাৰিব নেকি যায় কি হেমোগ্লোবি সৈতে আক্ৰিজ হৈ গ'লে ক' হ'ব অক্সিজেন প্ৰপৰলি আমাৰ প্ৰত্যেক কোষ নিকটৰে পহঁচি পাৰিব নাই ত'লে ব্লড্ৰে বি অক্সিজেন কমিলা টিছুৰে কমিলা ত'লে টিছুৰে ব্লড্ৰে কমিব দ্বাৰা ক' হ'ব আমাৰ বিভিন্ন ৰোগ হ'ব এয়েৰে কণ হ'ব ন কিডনী সেলছৰে গোটেই স্পেচাল টাইপৰ চেল ৰে কণ হ'ব এই প্ৰচেছাৰে অক্সিজেন চৰ্টেজ হৈগলে কিডনী চেল কু কম আন দাব বা তাক ষ্টিমুলেট কৰিব চিক্ৰেট কৰিব গোটেই হৰ্ম হৰ্মা হ'ল এৰি থ্ৰো পোয়েটি এৰি থ্ৰো পোয়েটি নাটাই মনে ৰখি এৰি থ্ৰো পোয়েট হৰম'ন ক'ৰ কৰিব ব্লড্ৰে মিছিকি ষ্টিমুলেট পুনি কৰোঁ ব'ন মাৰক অস্থি মজা বা আমাৰ ব'ন ভিতৰত যি অস্থি ভিতৰত যি মজা ৰচি তাক ষ্টিমুলেট কৰিব ষ্টিমুলেট কৰিব দ্বাৰা ক' হ'ব কোনো ষ্টিমুলেট কৰিব টু ইনক্ৰিজ দ প্ৰডকশন অফ আৰ চি পুনি থাকে ক' আি প্ৰডকন পাই তাক ষ্টিমুলেট কৰ মানে এই ট'টাল আমি ক'ত জানিলে যেতিবা গোটেই আৰ ৰ নম্বৰ ডিক্ৰিজ হ'ল অক্সিজেন চৰ্টেজ হ'ব এই প্ৰক্ৰিয়াৰে গোটেই কিডনী চেলমুলেট কৰিব চিক্ৰেট কৰিব গোটেই হৰ্মা হ'ল এৰি থ্ৰো পোয়েটিন ত'লে এৰি থ্ৰো পোয়েটি চিক্ৰেট হ'ব দ্বাৰা এৰি থ্ৰো পোয়োটি কণ কৰিব ব'ন মাৰ ষ্টিমুলেট কৰিব ক'প প্ৰডকচন অফ আি আৰ ফৰ্মেচন কৰিব আৰ চি তিয়াৰী কৰিবমোলেট কৰিব এৰি থ্ৰো পোয়োটিন বুজিহে ত'লে এই প্ৰেছা এৰি থ্ৰোচাইট'পেনিয়া জানিলে আনিমি বৰ্তমান আমি জানিছো ক' এই লেছ এমাউণ্ট অফ হেমোগ্ল'বি আনিমিয়া হৈ যায় নেমোগ্ল'বি চৰ্ট হৈ যায় হেমোগ্ল'বি সৰ্ট হোৱা মানে ক' বাৰ ষোল্ল গ্ৰামৰ আমাৰ হেমোগ্ল'বি ৰ বুজি ত' বাৰু ষোল্ল গ্ৰাম মানে ক' এই যেতিয়া কমি যাব লেছ অফ হেমোগ্লোবি লেছ এমাউণ্ট অফ হেমোগ্লোবি যেতিয়া আছিল আমি কমে আনিমি ষ্টেজ আনিমি হৈগলা অ'কে সেই ৰোগটা বা সেই ডিজিজাক কোৱা যায় আনিমি অক্সিহেমোগ্লোবি এই টৰ্মটা ক' না অক্সিজেন আণ্ড হেমোগ্লোবি কম্বাইন টুগেদৰ টু ফৰ্ম অক্সিহেমগ্লোবি অক্সিহেমোগ্লোবি ফৰ্মেচন কৰিবে আৰু তাপেৰে পুনি যায়কি ক'ম হ'ব অক্সিহেমোগ্লোবি অলগা হৈ যায় কৌশ নিকট অলগা হৈ অক্সিজেন প্লছ হেমোগ্ল'বি

কোৱশ্চন হৈ পাৰিব ব্লড চৰ্কুলেচন বা ডাবল চৰ্কুলেচন কণ চিংল চৰ্কুলেচন কণ ক্ল'জড চৰকুলেচন ক' এইচবু জিনি উপে আমি নেক্সট গোটেই এম চিকু ছিৰিজ ৰ আনালিচিছ কৰিব কোৱশ্চন ভেৰাইটি টাইপৰ কোচ্চন কৰিব পৰৱৰ্তী ক্লাছ আমি দেখা ডব্লু বিচি আৰু প্লেটলেটছ অ'কে ইয়াক আমি নেক্সট ভিডিঅ'ৰে বা নেক্সট ক্লাছৰে কভৰ কৰিব বুজিহে এখন চৰ্কুলেচনটা আমি দুইটাৰু তিনিটা ক্ল্ৰে ক্লিয়াৰ কৰিব আজি ফাৰ্ষ্ট ক্লাছ ঠাই চেকেণ্ড ক্লাছ এইটাই ৰং থাৰ্ড ক্লাছ কম পঢ়িবা থাৰ্ড ক্লাছ পঢ়িব হ্যুমান হাৰ্ট বুজি হ্যুমান হাৰ্ট পঢ়িবা হ্যুমান হাৰ্টৰ মেকানিজম আৰু কি ভাৱে ৰক্ত সঞ্চালন প্ৰক্ৰিয়াৰে হৃৎপিণ্ড আমাক সাহায্য কৰোঁ সেই বিষয়ে দেখিব তাৰ ষ্ট্ৰকচৰ ফংচন দেখা আছে या यहाँवर्ती भिडियो गोटे इन्टरेस्ट टपिक म एड गरि ब्लड ग्रुप बुझे आम समर ब्लड अझै जाँदै सब शरीर भित्र सब प्राणीको शरीर भित्र अब ह्युमा रह ब्लड रुच्छ ब्लड र ग्रुपमा ब्लड ग्रुप रक्तवर्ग जोटा कति त म ब्लड ग्रुप क पजेट बी पोजिट ए वि नेगेट